উৎসৱত জিলিকিছে গুৱাহাটী মহানগৰী। চাই থাকিবলৈ মন যায় পূজা মণ্ডপসমূহ, দৃষ্টি কাঢ়ি লৈ যায় আলোক সজ্জাই। চমকৰ ক্ষেত্ৰত ইটোতকৈ এখোপ চৰা সিটো পূজা মণ্ডপ। এই প্ৰতিবেদনত আজি আপুনি উপভোগ কৰক আকৰ্ষণৰ শীৰ্ষত থকা গুৱাহাটীৰ পূজা মণ্ডপসমূহ। চালে চকুৰুৱায়া বিষ্ণুপুৰ দুৰ্গা পূজাৰ মণ্ডপ। পূজা মণ্ডপৰ আৰ্হি মায়া সভ্যতাৰ। এইবাৰ বিষ্ণুপুৰ দুৰ্গা পূজাৰ বাজেট 45 লাখ টকা। ভক্ত দৰ্শনাৰ্থীৰ আকৰ্ষণৰ অন্যতম ৰেচ কেম্প কালীবাৰী পূজা। একুৰিয়ামৰ আৰ্হিত সজোৱা হৈছে পূজা মণ্ডপ। 40 লাখ টকা বাজেটেৰে এইবাৰ ৰেচ কেম্প কালীবাৰী পূজা কমিটিয়ে অনুষ্ঠিত কৰিছে দুৰ্গা পূজা। ভাস্কৰ নগৰ দুৰ্গা পূজা মণ্ডপৰ উদ্দেশ্য এয়া। আদি যুগীৰ মূৰ্তিৰ আৰ্হিত সজোৱা হৈছে আকৰ্ষণীয় মণ্ডপ। এইবাৰ ভাস্কৰ নগৰ দুৰ্গা পূজা সমিতিয়ে ব্যয় কৰিছে 35 লাখ টকা। ভক্ত দৰ্শনাৰ্থীক হাত বাউলি মাতিছে বিষ্ণুপুৰ বিমলানগৰ পূজাভাগে। মেক্সিকোৰ এটা প্ৰাচীন হিন্দু মন্দিৰৰ আৰ্হিত নিৰ্মাণ কৰা হৈছে মণ্ডপ। বিমলানগৰ পূজা সমিতিৰ বাজেট 35 লাখ টকা। চমক দিছে আঠগাঁও সাৰ্বজনীন পূজা মণ্ডপে। পূজাভাগৰ এইবাৰৰ থিম জনজাতীয় লোকৰ পৰম্পৰা। 28 লাখ টকা বাজেটেৰে দুৰ্গা পূজা অনুষ্ঠিত কৰিছে আঠগাঁও পূজা পৰিচালনা সমিতিয়ে। আকৰ্ষণৰ শীৰ্ষত আছে গীতানগৰ সাৰ্বজনীন পূজাৰ মণ্ডপ। মণ্ডপৰ আৰ্হি থাইলেণ্ডৰ বৌদ্ধ মন্দিৰ। গীতানগৰ দুৰ্গা পূজাৰো বাজেট 28 লাখ টকা। আকৰ্ষণৰ ধাৰাবাহিকতা অক্ষুণ্ণ ৰাখিছে শান্তিপুৰৰ শ্ৰীজগেট পূজাই। পুৰণি দুমহলীয়া অট্টালিকাৰ আৰ্হিৰে সজোৱা হৈছে মণ্ডপভাগ। এইবাৰ পূজা সমিতিখনৰ বাজেট 26 লাখ টকা। আকৰ্ষণৰ অন্যতম লতাশিল খেলপথাৰত অনুষ্ঠিত হৈছে গুৱাহাটী সাৰ্বজনীন দুৰ্গা পূজা। পূজাভাগত আকৰ্ষণৰ কেন্দ্ৰবিন্দু 35 ফুট উচ্চতাৰ শিৱলিংগ। চমক দিছে ধাৰাপুৰ তালুক সমিতিৰ পূজা মণ্ডপেও। এইবাৰ পূজা সমিতিখনে ব্যয় কৰিছে 23 লাখ টকা। চমৎকাৰী মণ্ডপ মৈদাম বেলতলা পূজা আৰু ৰিহাবাৰী বিলপাৰ পূজা মণ্ডপ। দুয়োখন পূজা সমিতিৰ বাজেট 22 লাখ টকা। ইয়াৰ উপৰি 20 লাখ টকা বাজেটেৰে গুৱাহাটী মহানগৰীৰ দুৰ্গা পূজা অনুষ্ঠিত কৰিছে অৰ্ধশতাধিক পূজা সমিতিয়ে। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। উৎসৱত জিলিকিছে গুৱাহাটী মহানগৰী। চাই থাকিবলৈ মন যায় পূজা মণ্ডপসমূহ, দৃষ্টি কাঢ়ি লৈ যায় আলোক সজ্জাই। চমকৰ ক্ষেত্ৰত ইটোতকৈ এখোপ চৰা সিটো পূজা মণ্ডপ। এই প্ৰতিবেদনত আজি আপুনি উপভোগ কৰক আকৰ্ষণৰ শীৰ্ষত থকা গুৱাহাটীৰ পূজা মণ্ডপসমূহ। চালে চকুৰুৱায়া বিষ্ণুপুৰ দুৰ্গা পূজাৰ মণ্ডপ। পূজা মণ্ডপৰ আৰ্হি মায়া সভ্যতাৰ। এইবাৰ বিষ্ণুপুৰ দুৰ্গা পূজাৰ বাজেট 45 লাখ টকা। ভক্ত দৰ্শনাৰ্থীৰ আকৰ্ষণৰ অন্যতম ৰেচ কেম্প কালীবাৰী পূজা। একুৰিয়ামৰ আৰ্হিত সজোৱা হৈছে পূজা মণ্ডপ। 40 লাখ টকা বাজেটেৰে এইবাৰ ৰেচ কেম্প কালীবাৰী পূজা কমিটিয়ে অনুষ্ঠিত কৰিছে দুৰ্গা পূজা। ভাস্কৰ নগৰ দুৰ্গা পূজা মণ্ডপৰ উদ্দেশ্য এয়া। আদি যুগীৰ মূৰ্তিৰ আৰ্হিত সজোৱা হৈছে আকৰ্ষণীয় মণ্ডপ। এইবাৰ ভাস্কৰ নগৰ দুৰ্গা পূজা সমিতিয়ে ব্যয় কৰিছে 35 লাখ টকা। ভক্ত দৰ্শনাৰ্থীক হাত বাউলি মাতিছে বিষ্ণুপুৰ বিমলানগৰ পূজাভাগে। মেক্সিকোৰ এটা প্ৰাচীন হিন্দু মন্দিৰৰ আৰ্হিত নিৰ্মাণ কৰা হৈছে মণ্ডপ। বিমলানগৰ পূজা সমিতিৰ বাজেট 35 লাখ টকা। চমক দিছে আঠগাঁও সাৰ্বজনীন পূজা মণ্ডপে। পূজাভাগৰ এইবাৰৰ থিম জনজাতীয় লোকৰ পৰম্পৰা। 28 লাখ টকা বাজেটেৰে দুৰ্গা পূজা অনুষ্ঠিত কৰিছে আঠগাঁও পূজা পৰিচালনা সমিতিয়ে। আকৰ্ষণৰ শীৰ্ষত আছে গীতানগৰ সাৰ্বজনীন পূজাৰ মণ্ডপ। মণ্ডপৰ আৰ্হি থাইলেণ্ডৰ বৌদ্ধ মন্দিৰ। গীতানগৰ দুৰ্গা পূজাৰো বাজেট 28 লাখ টকা। আকৰ্ষণৰ ধাৰাবাহিকতা অক্ষুণ্ণ ৰাখিছে শান্তিপুৰৰ শ্ৰীজগেট পূজাই। পুৰণি দুমহলীয়া অট্টালিকাৰ আৰ্হিৰে সজোৱা হৈছে মণ্ডপভাগ। এইবাৰ পূজা সমিতিখনৰ বাজেট 26 লাখ টকা। আকৰ্ষণৰ অন্যতম লতাশিল খেলপথাৰত অনুষ্ঠিত হৈছে গুৱাহাটী সাৰ্বজনীন দুৰ্গা পূজা। পূজাভাগত আকৰ্ষণৰ কেন্দ্ৰবিন্দু 35 ফুট উচ্চতাৰ শিৱলিংগ। চমক দিছে ধাৰাপুৰ তালুক সমিতিৰ পূজা মণ্ডপেও। এইবাৰ পূজা সমিতিখনে ব্যয় কৰিছে 23 লাখ টকা। চমৎকাৰী মণ্ডপ মৈদাম বেলতলা পূজা আৰু ৰিহাবাৰী বিলপাৰ পূজা মণ্ডপ। দুয়োখন পূজা সমিতিৰ বাজেট 22 লাখ টকা। ইয়াৰ উপৰি 20 লাখ টকা বাজেটেৰে গুৱাহাটী মহানগৰীৰ দুৰ্গা পূজা অনুষ্ঠিত কৰিছে অৰ্ধশতাধিক পূজা সমিতিয়ে। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।